নমস্কাৰ লেটছ বি ক্রিয়েটিভ উইথ পাৰ্কিলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালেই আছে। আৰু আজি মই এটা ৰেচিপি ভিডিঅ' আপোনালোকৰ লৈ আগবঢ়াইছোঁ। এটা সহজতে বনাব পৰা কেক, চুজিয়া নাৰিকলৰ কেক। খুব কম সময়তে হয় আৰু খাবলৈ খুব সোৱাদ হয়। তেনেহ'লে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। নাৰিকলৰ কেক বনাবৰ কাৰণে মোক লাগিব নাৰিকল, গুড়ি নাৰিকল মিডিয়াম চাইজৰ বাটিত এবাটি, ডাঙৰ বাটিত এবাটি চুজি, অলপমান চেনি, মই ইয়াত আধা বাটি লৈছোঁ চেনি, দুচামুচ পাউডাৰ গাখীৰ আৰু দুচামুচ ঘি গৰম কৰি লৈছোঁ। লগত লাগিব ডাঙৰ কাপেৰে একাপ গাখীৰ আৰু বেকিং পাউডাৰ চাহ চামুচৰে এচামুচ। এতিয়া প্ৰথমতে ইয়াত নাৰিকলখিনি দি দিম, তাৰপাছত চুজি, চেনি আৰু পাউডাৰখিনি দি দিলোঁ। এতিয়া এইখিনি ভালদৰে মিক্স কৰি দিম। এতিয়া ইয়াত বেকিং পাউডাৰখিনি দি দিম। এতিয়া আকৌ ভালকৈ মিক্স কৰি লওঁ গোটেইখিনি। এতিয়া মই ইয়াত গাখীৰখিনি দি দিম। একেবাৰে সহজ হয় এইটো বনাবৰ কাৰণে। এতিয়া মই ইয়াত ঘিখিনি দি দিলোঁ। ইলাচি দিব পৰা যায়, কিন্তু ইলাচি নিদিয়াকৈও বেছি ভাল লাগে। নাৰিকল আৰু ঘি এইবিলাক গোন্ধটো বৰ ধুনীয়াকৈ আহে ইলাচি নিদিয়াকৈ। ইয়াত মই আৰু অলপমান গাখীৰ দিম। এইখিনি বেছি ডাঠো হ'ব নালাগে আৰু বেছি পাতলো হ'ব নালাগে, কাৰণ যিহেতু আমি কেক বনাম। এতিয়া এইখিনি এনেকুৱা ধৰণৰ হৈছে। আৰু এতিয়া কেক বনোৱা এনেকুৱা বাটি এটাত মই অলপ তেল দি লৈছোঁ। তেলটো ভালকৈ সানি ল'ম। আৰু এতিয়া কাগজ পাই দিম। আপোনালোকে বাটাৰ পেপাৰ ইউজ কৰিব পাৰে, এতিয়া মোৰ ওচৰত নাছিল বাবে মই কাগজে পাৰি দিছোঁ। আৰু এতিয়া ইয়াতে পেকেকৰ এইখিনি ঢালি দিম। আৰু এতিয়া এইটো আমি মিডিয়াম ফ্লেমত অকণমান ননষ্টিক পেনত বেক কৰিম।
মিডিয়াম ফ্লেমত ইয়াক 45 মিনিটৰ ৰাখিম। ইয়াৰ ঢাকনখন লগাই দিম।